दोस्तों, आज अभी आई हूँ अपना सेनी फैक्टरी। अभी बायोडाटा दुकान तो आई दुकान से हमारे बड़ो बड़ो भाई बाबू और इत इंदिरा वाले किसान और हमारे दुकान से আমি গৈছিলোঁ বায়'ডাটা জমা দিবলৈ। বায়'ডাটা জমা দি আহিলোঁ, এতিয়া চাওক স্কুটাৰ লৈ আহিছে। স্কুটাৰ আধা ৰাস্তাত খতম। ব্লক পিনটো জাম হৈ আছে। ব্লক পিনটো এতিয়া কি কৰে নাজানো। এই মেকানিক আহিছে লগত লগত আছে আমাৰ হিৰো আৰু এই স্কুটাৰ। স্কুটাৰটোৰ ভেলিডিটি খতম হৈ গ'ল আৰু এক্সপায়াৰ ডেট ওলাই গ'ল। মেকানিক দা আজি হ'বনে? হৈ ৰ'ব পাঁচ মিনিট। লংকাৰ পৰা 20 কিলোমিটাৰ দূৰত আহি পেলাই আপুনি এনেকৈ কৈ দিলে কিয়? আৰু মইতো কৰা নাই, স্কুটাৰে কৰিছে, ইঞ্জিনে কৰিছে। বোলো আপুনি ধৰ পেট্ৰল পাম্পত পেট সোমাইছিল তাত পানী দিছে। পেট্ৰল পাম্পত কিমান টকা তেল বঢ়াইছিলা? প্ৰথমত 30 টকা আহিছিলে। আৰু এজন মানুহে 30 টকা শুনি পেলাই তেখেতৰ বেয়া লাগিলে। অঁ সেইখিনি কৈছে ভাইটি আৰু 10 টকা লোৱা হয়নে? এই মানুহজন মই আছিলোঁ। আৰু আপুনি বায়'ডাটাটো জমা দি কেনেকৈ লাগিলে আজি? বায়'ডাটা জমা দিব কৈছিলোঁ। এই ইয়াত মানুহ এজনে ক'লে যে ভাইটি তোমাৰ বয়স কম আছে, তুমি এতিয়া দিব নালাগে, তুমি এতিয়া পঢ়া টাইম, তুমি পঢ়িব লাগে। মই ক'লোঁ ঠিক আছে দাদা, মই পঢ়িম পঢ়িম বুলি কৈছে। বায়'ডাটা জমা দিবক মনা কৰিছে, পইচা কৰিব নালাগে, পঢ়িলে সকলো বস্তু দিব বোলে। মই ঠিকেই আছে, ভালেই কথা কৈছে, পঢ়িব কথা কৈছে, ঘৰত যাম, ভাত পানী খাম, ঘূৰিম। তোমাক মানে তুমি বায়'ডাটা জমা দিবলৈ যাওঁতে তোমাক মানে পঢ়িবলৈ কৈছে? অঁ বয়স কম, বয়স কম বোলে। তুমি নক'লা কিয়? মই এটা বিয়া পাতিছিলোঁ, এইটো গুচি গ'ল। মোৰ 3টা বাচ্চাও আছে। ভাই তুমি 3টা বাচ্চা পেলাই কৈছা, মই তোমাক আমাৰ কোম্পানীত তোমাক ৰাখিব নোৱাৰিম। তুমি আমাৰ কোম্পানীত 3টা বনাই দিয়া, ৰাখি ঠিক আছে। এটা কোম্পানীৰ পৰা 3টা বনাবা? আচ্ছা প্ৰব্লেমটো কি হৈছিলে? এইটো স্কুটাৰ কিয় ষ্টাৰ্ট হোৱা নাই? এইটো তেলটো পোৱা নাই। কোনফালে তেল পোৱা নাই? এয়া তেল পোৱা নাই। অঁ আমাৰ ৰাইজ আছে ন, ৰাইজক তুমি ক'ব লাগিব ন কিটো অসুবিধা আছে। এতিয়া পাইছে? অঁ এতিয়া আহিছে। এতিয়া আহিছে, এতিয়া আহিছে। মূৰ্খ মেকানিক অন আছে, চাবি চিটত থৈ পেলাই কি কৰি আছে? আমি হাইৱেত খাৰা হৈ আছো ন। হাইৱে মাজত এইফালে আপোনাৰ লংকা যোৱা ৰাস্তা, এইফালে মাণ্ডৰ দিশা যায়, এইফালে আপোনাৰ হেৰি যায় লামডিং, লামডিং আৰু ডিমাপুৰ দিশো পোৱা যায় আৰু পকাই পকাই। চাওক ৰকেট। ভাইটি হ'লনে? মেচিন নহয়তো দাদা, লাহে লাহে হৈ যাব। এই মেকানিক মানে এনেই আছে নেকি? এইজনৰ নাম কিন্তু আকৌ ৰাফতাৰ সিং। আকৌ কয় মেচিন নহয় বোলে, মই আস্তে আস্তে হ'ব বোলে, লাহে লাহে হ'ব। মেচিন নহয় ৰাফতাৰ কি কাৰণে হ'ল নামটো? ৰাফতাৰ কিয় হ'ল তোৰ নামটো তেনেহ'লে? গাইজ আমাৰ স্কুটাৰ ষ্টাৰ্ট হৈ গ'ল। ভাইটি ষ্টাৰ্টটো দিওঁ নেকি? অঁ দিব পাৰে, দেখাই দিওঁ। হৈ গ'ল ছাকচেছ বাবু, কিবা ক'বা তুমি? ফাইনেলি আমি ঘৰত গৈ ভাতটো খাব পাৰিম, মইতো আশাই বাদ দিছিলোঁ। ৰাফতাৰ সিঙৰ বাইক নহয় চৰি স্কুটাৰ ষ্টাৰ্ট হ'ল। ফ্লেটা ফ্লেটা।
এতে যাব পাৰো ঠিক আছে আচ্ছা ওকে।